Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত এটা ৰেচিপি ভিডিঅ' লৈ আহিছোঁ আৰু সেই ৰেচিপিটোৰ নাম হৈছে চিকেন সসেজ কাৰী। সবলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্টতে মই এটা কেৰাহীত তেল গৰম হ'ব দিছোঁ। গৰম হোৱাৰ পিছত সসেজখিনি দি দিম আৰু ভালদৰে ভাজিম। বেছি ভাজিব নালাগে, যেতিয়া অলপমান ব্ৰাউন হ'ব তেতিয়া এটো উলাই দিব। এতিয়া মোৰ সসেজখিনি হৈ গ'ল আৰু সেই কেৰাহীটোতে অলপমান তেল গৰম হ'ব দি আলু কেইটামান ভাজি লম। আলুখিনি যেতিয়া অলপমান ভাজা হ'ব তেতিয়া মই পিয়াজখিনি দি দিম। ইয়াতে মই দুটা পিয়াজ দিছোঁ। পিয়াজখিনি অলপমান ভাজি লম। অলপমান নিমখ দিছোঁ, হালধি, ৰেড চিলি পাউডাৰ আৰু ভালদৰে মিলাই লম। ইয়াতে মই জিৰা ধনিয়া পেষ্ট দিছোঁ। আপোনালোকে পাউডাৰটো ইউজ কৰিব পাৰে। অলপমান দালচেনি পাউডাৰ দিম আৰু মছলাখিনি সিজিবৰ কাৰণে থৈ দিম। এতিয়া মোৰ মছলাখিনি হৈ গ'ল সিজা। ইয়াতে মই বিলাহীখিনি দি দিম আৰু ভালদৰে মিলাই লম। বিলাহীখিনি ভালদৰে সিজিবৰ কাৰণে অলপমান চেনি দিম আৰু সিজিবৰ কাৰণে অলপমান টাইম থৈ দিম। বিলাহীখিনি সিজা হোৱাৰ পিছত ইয়াতে অলপমান পানী দিম। পানী দিয়াৰ পিছত আমি ভাজি থোৱা সসেজখিনি ইয়াতে দি দিম। আৰু অলপমান উতল আহালৈকে গেছত থৈ দিম। এতিয়া আমাৰ সসেজখিনি হৈ গ'ল। সো গাইজ আজিলে ইমানে। মোৰ যদি ভিডিঅ'টো ভাল লাগিল তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব। থ্যাংক ইউ এভৰিৱান।